তুমি কৈছিলানো এই পৃথিবীর সরস্বতী সমান সুন্দরী কন্যা আর কোনো নয়। তেনেস্থলত মই নিজেই সরস্বতীর স্বর হয়েছিল। সরস্বতী এগৰাকী কুৎসিত নারী। তুমি তাইকেই বিবাহ কৰাবলৈ মোক প্ৰস্তাৱ দিছা। সকলোবিলাক কৰে মোৰ দৃশ্যটো অন্ধ নহয় মাতৃ। পুত্ৰ সৰস্বতীলা কোনো জ্ঞানী নাই। এই ব্ৰহ্মাণ্ডৰ ভিতৰত সৰস্বতী সমান জ্ঞানী মানি সুন্দৰী নাৰী কোনোৱেই নাই। তই চাগে অন্য কাৰোবাক মাতৃ অসম্ভৱ। এই চকুৰে মই সৰস্বতীক দেখিছো। ভুল শুদ্ধ এই মোৰ কোনো বিচাৰ নহয়। মাত্ৰ এই মোৰ কৰ্তব্য নিজৰ এই হয়তে নিজ কৰ্তব্য কৰি লৈছো। তুমি এজনী মোৰ উপনাৰীক বিবাহ কৰাবলৈ কৈছিলা মোক। তাক বিয়া কৰালে সমগ্ৰ পৃথিৱীতে মই লাভ হ'ব লাগিব। আৰু সৰস্বতী তোমাৰ এগৰাকী দাসী। তেনেস্থলত এগৰাকী দাসীক বিবাহ কৰাবলৈ মোক প্ৰস্তাৱ দিছিলা মাতৃ। মোৰ কোনো দাসী নাই। তই চাগে অন্য কাৰোবাক লগ পাইছ। ভুল কৰিছা তুমি। এই ভয়দত্তই এইটো নাজানে। জানে মাথো কৰ্তব্য নিজৰ। তই কি ক'ব খুজিছ পুত্ৰ? মাতৃ এতিয়া তুমি পুনৰ প্ৰায়শ্চিত্ত হ'ব লাগিব। দাসী অৰ্থাৎ সৰস্বতীক বিবাহ কৰাই গোটেই জীৱন মই তোমাৰ দাসত্ব হৈ থাকিব নোৱাৰো। তুমি মইতো তোমাৰ অৰ্ধজাত সন্তান নহয়। মইতো তোমাৰ অৰ্ধজাত সন্তান নহয়। তোমাক দেখিলে মোৰ মাত তুমি তোমাক দেখিলে মোৰ মাতৃভাৱ নাজানে। পুত্ৰ ভাৱ পৰিত্যাগ কৰা তুমি। আহা আহা মাতৃ, তুমি পুত্ৰ ভাৱ পৰিহাৰ কৰি গোটেই জীৱন মোৰ হৃদয়ত থাকিবা।
Moko